সংরক্ষণৰ ক্ষেত্ৰত অধিকাৰ নাই সংখ্যালঘু মুছলমানৰ। সংখ্যালঘুৰ বাবে সংৰক্ষণ অসাংবিধানিক। বিজেপি শাসনলৈ আহিলে কৰ্ণাটকত কৰ্তন কৰা হ'ব সংখ্যালঘুৰ সংৰক্ষণ। বিজেপি ক্ষমতালৈ আহিলে তেলেংগানাত কৰ্তন কৰা হ'ব মুছলমানৰ সংৰক্ষণ। কৰ্ণাটকত এক নিৰ্বাচনী ভাষণত এই প্ৰতিশ্ৰুতি দিয়া কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে দেওবাৰে এক নিৰ্বাচনী সভাত ভাগ লৈ তেলেংগানাৰ মুছলমানসকলৰ বাবে থকা সংৰক্ষণ বাতিলৰ প্ৰতিশ্ৰুতি দিয়ে গৃহমন্ত্ৰীগৰাকীয়ে। দেশৰ সংৰক্ষণ ব্যৱস্থাৰ ওপৰত কেৱল অনুসূচিত জাতি, অনুসূচিত জনজাতি আৰু অন্যান্য পিছপৰা শ্ৰেণীৰহে অধিকাৰ আছে বুলি মন্তব্য কৰি এই প্ৰতিশ্ৰুতি দিয়ে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে। হায়দৰাবাদৰ সমীপৰ ছেভেলাত এক সমাৱেশত ভাষণ দি অমিত শ্বাহে কয় যে তেলেংগানাৰ মুছলমানসকলক শিক্ষা আৰু কৰ্মসংস্থাপনৰ লগতে দুটা বেডৰুমৰ ঘৰৰ দৰে কল্যাণমূলক আঁচনি ৰূপায়ণৰ ক্ষেত্ৰত দিয়া সংৰক্ষণ অসাংবিধানিক। এই আঁচনিসমূহৰ ওপৰত অধিকাৰ আছে মাত্ৰ অনুসূচিত জাতি, অনুসূচিত জনজাতি আৰু অন্যান্য পিছপৰা শ্ৰেণীৰ। গৃহমন্ত্ৰীগৰাকীৰ এই মন্তব্যই কৰ্ণাটকত সৃষ্টি কৰিছে তীব্ৰ প্ৰতিক্ৰিয়াৰ। হায়দৰাবাদৰ সাংসদ আছাদুদ্দিন ওৱেছিয়ে শ্বাহক সমালোচনা কৰি কয় যে অমিত শ্বাহৰ এয়া মুছলমান বিদ্বেষী ভাষণ, তাৰ বাহিৰে অন্য একো নহয়। উল্লেখযোগ্য যে ইতিমধ্যে কৰ্ণাটকৰ বিজেপি চৰকাৰে অন্যান্য পিছপৰা শ্ৰেণীৰ কোটাৰ পৰা মুছলমানক আঁতৰোৱাৰ সিদ্ধান্ত লৈছে। দমেত অনুষ্ঠিত হ'বলগীয়া বিধানসভা নিৰ্বাচনৰ পূৰ্বে মুছলমানক আঁতৰাই ৰাজনৈতিকভাৱে প্ৰভাৱশালী ভোক্কালিকা আৰু লিংগায়তসকলক সংৰক্ষণ প্ৰদানৰ সিদ্ধান্ত লোৱা হয়। চৰকাৰী চাকৰি আৰু শিক্ষানুষ্ঠানত নামভৰ্তিৰ বাবে মুছলমানসকলৰ OBC কোটা অসাংবিধানিক, কিয়নো ধৰ্মৰ ভিত্তিত সংৰক্ষণৰ ব্যৱস্থা নাই বুলি মন্তব্য কৰে কৰ্ণাটক বিজেপিয়ে। কি হয় কৰ্ণাটকৰ সংখ্যালঘু সংৰক্ষণ ব্যৱস্থা? উল্লেখযোগ্য যে বৰ্তমান তেলেংগানাত মুছলমানসকলৰ বাবে 4% সংৰক্ষণৰ ব্যৱস্থা আছে। 2014 চনৰ বিধানসভা নিৰ্বাচনৰ সময়ত যেতিয়া ৰাজ্যখন নতুনকৈ গঠন হৈছিল তেতিয়া TRSয়ে প্ৰতিশ্ৰুতি দিছিল যে ৰাজ্যখনৰ জনসংখ্যাৰ 1% অনুপাতে মুছলমানসকলৰ বাবে চাকৰি আৰু শিক্ষাৰ ক্ষেত্ৰত সংৰক্ষণ 12% বৃদ্ধি কৰিব। 2011 চনৰ লোকপিয়ল অনুসৰি তেলেংগানাৰ জনসংখ্যাৰ 12.7% মুছলমান। 2016 চনত তেলেংগানাৰ মুছলমানসকলৰ আৰ্থসামাজিক আৰু শৈক্ষিক অৱস্থা অধ্যয়নৰ বাবে প্ৰাক্তন IAS বিষয়া জি সুধীৰৰ নেতৃত্বত এখন আয়োগ গঠন কৰা হৈছিল। এই আয়োগে ৰাজ্যখনৰ 85% মুছলমানৰ অৱস্থা পিছপৰা বুলি ঘোষণা কৰাৰ লগতে মুছলমানৰ বাবে ন্যূনতম 9%ৰ পৰা 12% সংৰক্ষণৰ পৰামৰ্শ দিছিল। ইয়াৰ পিছতে 2017 চনৰ এপ্ৰিল মাহত তেলেংগানা বিধানসভাই মুছলমানসকলৰ বাবে 4% পৰা 12% বৃদ্ধি কৰিছিল সংৰক্ষণ। বিধানসভাই অনুমোদনৰ বাবে এই বিল কেন্দ্ৰীয় চৰকাৰলৈ প্ৰেৰণ কৰিছিল যদিও ধৰ্মৰ ভিত্তিত সংৰক্ষণ অসাংবিধানিক বুলি উভতাই পঠাইছিল কেন্দ্ৰীয় চৰকাৰে। তেলেংগানাত মুছলমান সংৰক্ষণৰ বিতৰ্ক দীৰ্ঘদিনীয়া আৰু BJPয়ে আৰম্ভণিৰে পৰা ইয়াৰ বিৰোধিতা কৰি আহিছে। কেইদিনমান পূৰ্বে BJPৰ তেলেংগানাৰ সভাপতি তথা সাংসদ বন্দী সঞ্জয় কুমাৰেও ৰাজ্যখনত BJP ক্ষমতালৈ আহিলে সংখ্যালঘু সংৰক্ষণ বিলুপ্ত কৰিব বুলি মন্তব্য কৰিছিল। হনুমান জয়ন্তী উপলক্ষে কৰিমনগৰত হিন্দু একতা যাত্ৰাত অংশগ্ৰহণ কৰি BJP নেতাজনে কৰিছিল এই মন্তব্য। শেহতীয়াকৈ তেলেংগানা ভ্ৰমণৰ সময়ত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহেও ঘোষণা কৰে যে BJPয়ে ৰাজ্যখনত সংখ্যালঘু সংৰক্ষণৰ অন্ত পেলাই অনুসূচিত জাতি, অনুসূচিত জনজাতি, পিছপৰা শ্ৰেণী আৰু উচ্চ জাতিৰ দৰিদ্ৰ লোকসকলক প্ৰদান কৰিব এই সুবিধা। উল্লেখযোগ্য যে কৰ্ণাটকৰ বাহিৰেও কেৰালা, বিহাৰৰ নিচিনা ৰাজ্যতো আছে সংখ্যালঘু সংৰক্ষণ, কিন্তু বাকী ৰাজ্যৰ ক্ষেত্ৰত নিমাত BJP সংখ্যালঘু সংৰক্ষণৰ বিৰুদ্ধে সক্ৰিয় হৈ উঠিছে কৰ্ণাটকত। নিৰ্বাচনী কাৰণতে সংখ্যালঘু সংৰক্ষণ কৰ্তন কৰি ভোক্কালিকা আৰু লিংগায়তসকলক সংৰক্ষণ দিয়াৰ কথা ঘোষণা কৰিছে কৰ্ণাটক BJPয়ে। নিউজ ডেস্ক রিপোর্ট, দি ক্রস কারেন্ট।